অস্কার টাইম এইটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা বিগ ব্ৰেকিং নিউজ। নগাঁও আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ সন্মুখৰ পৰাই এইবাৰ চুৰে চুৰি কৰিলে এখন বাইক। নগাঁও আৰক্ষীক এক প্ৰকাৰ চেলেঞ্জ দিছে বাইক চুৰে, আৰু তাৰ পাছতেই নগাঁও আৰক্ষীৰ অকৰ্মণ্যতাৰ ছবিখন এতিয়া ওলাই পৰা পৰিলক্ষিত হৈছে। এই গুৰুত্বপূৰ্ণ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। নগাঁৱৰ স্মাৰ্ট আৰক্ষীৰ সন্মুখৰ পৰাই চুৰে উঠাই লৈ গ'ল বাইক। আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ সন্মুখৰ পৰাই বাইক চুৰিৰ দৰে ঘটনা সংঘটিত হৈছে। নগাঁও আৰক্ষীক চেলেঞ্জ দি এইবাৰ বাইক চুৰি কৰিলে চুৰে। আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ সন্মুখৰ পৰাই নোহোৱা হ'ল বাইক। নগাঁও আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ সন্মুখৰ পৰাই বাইক চুৰি হোৱাৰ ঘটনাৰ পাছতেই সম্প্ৰতি চাঞ্চল্যই বিৰাজ কৰিছে। এতিয়া সততেই প্ৰশ্ন উত্থাপন হৈছে, আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ সন্মুখত নিৰাপত্তাহীনতাত ভোগা মটৰচাইকেলখন অথবা মটৰচাইকেলৰ চালকসকলে এতিয়া আৰক্ষীৰ পৰা কি সহায় আশা কৰিব? দিন দুপৰতেই চোৰৰ মৰহা নগাঁও চহৰত। আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ সন্মুখৰ পৰাই বাইক চুৰি হোৱাৰ ঘটনা সংঘটিত হোৱাৰ পাছতেই সম্প্ৰতি এটি আৰম্ভ হৈছে চৰ্চা। হাফিজুৰ ৰহমান নামৰ এজন শিক্ষকৰ বাইক চুৰি হৈছে দিন দুপৰতেই। টাইম এইটোৰ সুফল স্ক্ৰীণত এই মুহূৰ্তত নগাঁৱৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ সন্মুখভাগ দেখুৱাইছোঁ। এইখিনি স্থানতে এগৰাকী শিক্ষকে বাইকখন ৰখাইছিল আৰু আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ সন্মুখত নিৰাপত্তাৰক্ষীয়ে গিজগিজাই থকাৰ সময়ছোৱাতে সন্মুখৰ পৰাই উঠাই লৈ গ'ল চোৰে এখন মটৰচাইকেল। কিন্তু একো তলচিবই নোৱাৰিলে অসম আৰক্ষীয়ে। নগাঁও আৰক্ষীৰ নিৰাপত্তাৰ দিশটোৰ ক্ষেত্ৰতো এতিয়া প্ৰশ্ন উত্থাপন হোৱা পৰিলক্ষিত হৈছে। আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ সন্মুখত সততেই দেখিবলৈ পোৱা যায় কটকটীয়া নিৰাপত্তা বেষ্টনি থাকে, CCTV কেমেৰা সংযোগ হৈ থাকে, বিভিন্ন ধৰণৰ নিৰাপত্তাৰ দিশটো চালি জাৰি চোৱা হয় আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ সন্মুখত। তেনে পৰিপ্ৰেক্ষিতত কাৰ্যালয়ৰ সন্মুখত ৰখাই থোৱা এখন বাহন আৰক্ষীৰ নাকৰ তলৰ পৰাই কিদৰে চুৰে লৈ যাব পাৰে তাক লৈ প্ৰশ্ন উত্থাপন হৈছে। আৰু আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ সন্মুখৰ পৰা বাইক চুৰি হোৱা ঘটনাই সম্প্ৰতি সমগ্ৰ নগাঁও জিলাখনত প্ৰভাৱ পেলোৱা পৰিলক্ষিত হৈছে। দৃশ্যাংশ দেখুৱাই লৈছোঁ, মন্তব্য আছে, প্ৰথমে মন্তব্য শুনাইছোঁ। বিছমানত বাইকখন থৈ পেলাই মানে তেজাৰীত গৈছোঁ। তেজাৰীৰ পৰা এই ধৰক আপোনাৰ প্ৰায় 25-25 মিনিটমান সময় আপোনাৰ তাত ৰৈ গ'লোঁ। তাৰ পৰা আহি পেলাই ইয়াতে বাইকখন চালোঁ, মোৰ বাইকখন নাই। হয় মানে পুলিচটো আছেই, মোৰ বাইকখন আহি পেলাই এতিয়া মই নাপালোঁ আৰু। মোৰ বাইকখন আহি পেলাই মানে পুলিচক জনাইছোঁ, এতিয়া এপ্লিকেশ্যন কৰি পেলাই SP ছাৰকো জনাম বুলি ভাবি আছোঁ। অঁ আৰক্ষী, এইটোতো আৰক্ষী অধীক্ষকৰ অফিচ আৰু তাৰ আগতে মই বাইকখন থৈছোঁ যাতে নিৰাপত্তাত থাকে। আৰু সেইখিনি থৈ পেলাই মই যোৱাৰ মানে বেছি সময় নহয়, 35-40 মিনিটমান সময়ৰ ভিতৰতে আহি পেলাই এই বাইকখন নাপালোঁ আৰু। মোৰ বাইকখন আছিল ছুপাৰ স্প্লেণ্ডাৰ, নাম্বাৰ হ'ল 5561। 8:20 মানত